প্ৰাগজ্যোতিষপুৰ আমাৰ অসমৰ পৌৰাণিক নাম। ৰজা নৰকাসুৰৰ ৰাজধানী আছিল প্ৰাগজ্যোতিষপুৰ। ইয়াতে 1600 মানে মহিলাক তিৰোতাক অপহৰণ কৰিছিল নৰকাসুৰে। নৰকাসুৰে অপহৰণ কৰাৰ পিছত শ্ৰীকৃষ্ণই গৈ যুদ্ধ যুদ্ধ কৰি পেলাই চবকে মানে মানে ৰেস্কিউ কৰিলে, উদ্ধাৰ কৰিলে। উদ্ধাৰ কৰাৰ পিছত সেই মাইকী মানুহখিনিক পিছত আকৌ বেলেগ মতা মানুহবিলাকে গ্ৰহণ নকৰিলে, মানে একচেপ্ট নকৰিলে। সেই একচেপ্ট নকৰাৰ ফলত শ্ৰীকৃষ্ণই, ভগৱান শ্ৰীকৃষ্ণই তেওঁলোকক লগতে ৰাখিলে। সেইকাৰণে তেওঁ সেই 1600 গোপী কনচেপ্টটো আহে। লগতে এই প্ৰাগজ্যোতিষপুৰৰ হেনো এটা মানে সংস্কৃতৰ অৰ্থ এটা আছে। সংস্কৃতত এই শব্দটো যদি চোৱা যায় প্ৰাগজ্যোতিষপুৰ, আৰু ইয়াৰ অসমীয়া অৰ্থ যদি বুজা যায় এনেকুৱা, প্ৰাগ মানে হ'ল বোলে লাভ, ভাল পোৱা, মৰম চেনেহ। জ্যোতিষ মানে যিটো পোহৰ, পূৰ মানে পূৰ গ'লে চবেই বুজি পায় ঠাই, সেই প্ৰাগজ্যোতিষ বাৰ। ধৰি লওক বোলে ভাল পোৱা, ভাল পোৱাৰ জেগা বা প্ৰেমৰ এটা ঠাই বা আমাৰ প্ৰেমৰ পোহৰ, য'ত মানে যি বুলি আপোনালোকে মুঠতে ভাবে আৰু অৰ্থটো পিছত, সেই নামেৰে হোৱা এটা খুব ধুনীয়া এটা জেগাত ছানৰাইজিং ভিউটো চাওক না, একদম যেনেকুৱা ওচৰতে আছে এনেকুৱা নিচিনা লাগে। মানে সেই জাষ্ট ওচৰতে যেন মানে সূৰ্যটো উদয় হ'ল, এইখিনি তেনেকুৱা লাগি আছে। বাকী পৰিৱেশ হ'ল এইটো, সেইফালে এইটো কাৰ্বি পাহাৰ, তো মাজৰ পৰা কাৰ্বি পাহাৰটো আৰম্ভ হয় এইফালে আমাৰ নগাঁও ডিষ্ট্ৰিক্ট। বাঁহ খেৰেদি বনোৱা মানে ফুলি একদম নেচাৰেল কিবা জেগাত মানে। এইটো প্লটটো মানে খেতি যিটো প্লট আছে ন, খেতি যিটো প্লট, এইটো চাওক প্লটটোত আপোনালোকে এবাৰ খালি খেতি কৰিছিল, 14 মোনকে পালে হেনো। ধান খেতি ভালেই হৈছে, কিন্তু ইমান যত্ন লোৱা নাছিলো। ভগৱানে দি দিলে ধান খেতিটো, ধান খেতিয়ে এইটো কি খাং ন, লাই পালেং, এয়া ধুনীয়া চাওক খেতি হৈ আছে ইয়াত। সেই সিফালে ইফালে এইফালে বেলি ফুল কৰি আছে। অ' বেলি ফুল, অ'মা, মানে ইচ্ছাটো যিমান প্ৰবল হ'ব সিমান যিকোনো কাম হ'ব পাৰে। দুজন ব্যক্তি ভাল বন্ধুত্ব সম্পৰ্ক, সেই সম্পৰ্ক ফলস্বৰূপে গঢ়ি উঠা এটা জেগা। ৰুটি বেলি আছে নামটো, সাগৰ বসুমতাৰী, বাবু পাটৰ, বাবু পাটৰ প্ৰফেচনেল বা এক্সপেৰিয়েঞ্চ লৈ পেলাই বাহিৰত কোনোবা ৰিজৰ্ট ৰেষ্টুৰেণ্টত কৰি অহা কোনো কুক নহয়। আপুনি কি লিখে, বসুমতাৰী, সেয়া বসুমতাৰী। এয়া হ'ল আমাক কাৰ্বি এজন আমাক বৰ্তা, মানে কি কয় খুৰাটো, কি কয় দাদাটো, কি কয় খুৰাটো, পুনু বুলি কয়, পুনু, মানে জনগোষ্ঠীয় লোকসকলে চুঙাত গাহৰিটো যেনেকে বনায়, মাত চুঙাত ভাত, চুঙা ভাত, এতিয়া বৰ চুঙাৰ যিখিনি আইটেম থলুৱাভাৱে যিখিনি বনায় সেই বস্তুবিলাক ইয়াতে পোৱা যায়। আৰু কিটচেনটো আপুনি চাইছে ন, কিটচেনটো যিটো নেচাৰেল বুলি ক'লে বুজি পোৱা যায়, ওপৰত খেৰ, তাৰপিছত বাঁহ এনেকে দি নিৰ্মাণ কৰা। আমাৰ বৌহঁতে লাগি আছে কামত পুৰা, আপুনি দেখি থাকিব যে কি বনাই আছে। কিছুমান হয় কিটচেন আমি গম নাপাওঁ ভিতৰৰ ফালে কি হৈ আছে, আপুনি একদম অপেন, খোলা হাৱা, ধুনীয়াকৈ বনাই আছে, যি বনাই আছে অপেন বনাই আছে, আৰু যি বনাই আছে ফ্ৰেছ বনাই আছে, মানে লগতে বনাই পেলাই দিয়াটো, যিটো বোলে মই এতিয়া আলু কাটি আছে বোলে আলু চব্জি এখন লাগে, দেন সেই আলু চব্জিখন কাটি মেলি বখলিয়াৰ পৰা আৰম্ভ কৰি তেল মৰা লাগে। মালিক মালিক মানে গায়কো ৰাইডাৰো, ৰাইডিঙত অলপ হেৰি আছে ন, আপোনালোকৰ ক্লাবো থাকে নহয় ৰাইডিঙত, মইতো গৈ পোৱা নাই, এক্সপিৰিয়েঞ্চ নাই, তো ৰাইডিঙত ইফাল সিফাল বহুত জেগাত ঘূৰি ফুৰোঁতে আপোনালোকে এটা এক্সপিৰিয়েঞ্চ পালে, আৰু অসমৰ বাহিৰত যে টুৰিজিম চেক্টৰটো কিমান ডেভেলপ বা মানুহে কিমান ধুনীয়াকৈ কাম কৰি আছে সেই আপোনালোকে আইডিয়াটো লৈ ইয়াতে প্ৰথমতে আপোনালোকে এই ঘৰ বনাইছিলে, চিম্পুলকৈ আৰু। এইটো কিন্তু একে এবাৰতে হোৱা জেগা নহয়, এই জেগাটো ষ্টেপ বাই ষ্টেপ হোৱা জেগা, প্ৰথম ছেটআপ এইটো নাছিল, ডাইৰেক্ট ছেটআপ নহয়, এইটো প্ৰথম খালী আমাৰ এটা ঘৰ আছিল 20 চনৰ অক্টোবৰ, হয় হয়, প্ৰথম আমি যেন তেন এটা ঘৰ লৈ পেলাই কৰিছিলোঁ, এই প্ৰথমত যিটো আপুনি বহি আছে সেই ঘৰটো লৈ পেলাই ষ্টাৰ্ট কৰিছোঁ। আৰু এইটো যিটো টাৱাৰ বনাইছে ন, এইটো লোকেল যে যিসকলে ইয়াতে কাম কৰি আছে তেওঁলোকৰ হতুৱাই এই টাৱাৰটো
মানে ইয়াতে বনাইছে, যিটো টাৱাৰত উঠি হাতী ছিজনত মজাকে ইয়াতে হাতী চাব পৰা যাব। পুৰা আহিনী হেনো গোটেই কৰিডৰ হয় না, বেক চাইডটো কৰিডৰ। হিৰো দাস প্ৰাণজিৎ ৰাজখোৱা দুজন বেলেগ কোনোবা কোৱাৰ নিচিনা, আজিকালি কাষ্টক লৈ বহুত খেল হৈ থাকে আমাৰ। তথাপিও মই কৈছোঁ যে কাষ্টৰ দুজন বেলেগ বেলেগ বন্ধুৱে, দুজন বেলেগ বেলেগ বন্ধুৱে মিলি এনেকুৱা এটা বিজনেছ আৰম্ভ কৰা বা চলাই থকাটো এইটো এটা ভাল বন্ধুত্বৰ উদাহৰণ, ভাল চিন্তাৰ উদাহৰণ, আৰু ভালকৈ অসমখনক আগুৱাই নিয়াৰ উদাহৰণ। সেইখিনিকে ক'লোঁ। আমি খোৱা বোৱাটো চলিব, সকলোৰে সকলো মানে এই গোটেই যাত্ৰাৰ যি অলপ হ'লেও যিটো সফলতাৰ মূল মন্ত্ৰটো কিন্তু আমাৰ এটা সেই বন্ধুত্বটো। সেই বস্তু যে মিছা হয় প্ৰমাণ হ'বগে। এইটো হ'ল ছানৰাইজিং ভিউ, আৰু এইটো হ'ল ছানছেট, মানে দুইটা সময় দুইটা মুহূৰ্ত উপভোগ কৰিবৰ কাৰণে এই জেগাখিনি উত্তম। মানে ফুৰিবৰ কাৰণে আহে নাহে ভৱিষ্যৰ কথা, অন্তত ইয়াত আহি এই যিখিনি মাটি, এই মাটিখিনিত কি প্ৰজেক্ট আৰম্ভ কৰিব খুজিছে সেই কথা জানিব, এই যিখিনি অঞ্চলত বা যিটো খেৰ লৈ পেলাই যিটো কাম আৰম্ভ কৰিছে, কি চিষ্টেমত তেওঁলোকে চাকৰি বাদ দি ষ্টেপ বাই ষ্টেপ তাত গোটেইখিনি বাঁহ আৰু খেৰ দি আৰম্ভ কৰিছে। চাওক যিটো আমাৰ সেউজীয়া চিম্বল, আপোনালোকে ৰংখিনি দেখিলেই গম পাব, মানে অক্টোবৰ মাহৰ পৰা গৈ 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 মাৰ্চ মাহৰ পৰা এই যিটো ছেটআপ, আৰু যদি এনেকেই পাব্লিক ছাপৰ্ট আহি থাকে নহয়, লাহে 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 এই ছেটআপটো বহুত বেলেগ ধৰণৰ ছেটআপ হ'ব। আজি ওচৰৰ যিসকল আমাৰ জনগোষ্ঠীয় লোক আছে, বড়ো, কাৰ্বি বা আৰু কি আছে, তিৱা, তিৱা লোকসকলে ইয়াত যেনেকৈ সংস্থাপন পাই আছে, 10-12 পাৰ্মানেণ্ট, বাকীকেইজনটো আছেই, গতিকে আৰু বাঢ়িব ইয়াত সংখ্যা, তেতিয়াহ'লে গ্ৰাম্য অৰ্থনীতি বহুত ওপৰত যাব। নগাঁৱৰ পৰা আহিলৈকে পাব আপুনি মৃত্যুঞ্জয় মন্দিৰ অহা বহমপুৰ ৰাস্তাটোৱেদি আহিব লাগিব, 10 কিলোমিটাৰ আহিব লাগিব।